আজি মই লৈছো আপোনালোকৰ কাৰণে এটা ধুনীয়া মোবাইলৰ ট্ৰিক এই ট্ৰিকটোৰ দ্বাৰা আপুনি আপোনাৰ মোবাইলটো দেখিবলৈ শুৱনি কৰি তুলিব পাৰিব বিশ্বাস হোৱা নাই হ'ব ৰব অলপমান ৰোৱা না ভিডিওটো অলপ চাই লোৱা মাত্ৰ দুটা ট্ৰিক দেখুৱাম আপোনালোকক এই মোবাইলটোত কেনেকৈ ইউজ কৰিব পাৰিব প্ৰথমটো ট্ৰিক আপোনাৰ মোবাইলৰ যিটো নাম্বাৰ টিপা কিপ্যাড আছে কিপ্যাডখনৰ ওপৰত হ'ব আৰু দুই নম্বৰ টিপ আপোনাৰ কলাৰ স্ক্ৰীনৰ ওপৰত হ'ব মানে আপোনাক যেতিয়া বাহিৰৰ পৰা ফোন কৰিব কোনোবাই তেতিয়া আপোনাৰ মোবাইলৰ যিটো কলাৰ স্ক্ৰীন উঠে সেই কলাৰ স্ক্ৰীনটো আপুনি চেঞ্জ কৰিব পাৰিব এনেইটো নোৱাৰি চেঞ্জ কৰিব এটো ফোনৰ ফিক্স হয় কিন্তু মই দেখুৱাম না আপুনি মোৰ ভিডিওত চাওক হেখলৈকে চাওক লাইক এটা কৰক আকৌ ইমান ধুনীয়া ট্ৰিক এটা দিম আপোনালোকক লাইক কৰক আৰু লগতে কলাৰ স্ক্ৰীনটো চেঞ্জ কৰক আপোনাৰ ইচ্ছা অনুযায়ী আপোনাৰ মৰমৰ ফটোবিলাক ইউজ কৰি আপোনাৰ কলাৰ স্ক্ৰীনটো দেখিবলৈ শুৱনি কৰি তোলক অতি সোনকালে গতিকে দেৰি নকৰি বলক ভিডিওটোলৈকে আগবাঢ়ো কিন্তু তাৰ আগতে ভিডিওটো আপুনি এটা লাইক কৰক আৰু চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি লওক গতিকে দেৰি নকৰি বলক ভিডিওটোলৈকে আগবাঢ়ো নে কি ক প্ৰথম ট্ৰিকটো হ'ল আপোনাৰ মোবাইলটোত যেতিয়া আপুনি কলিঙত যায় তেতিয়া আপুনি ইয়াতে নাম্বাৰ যেতিয়া টাইপ কৰে এটা সাউন্ড ওলায় সাউন্ডটো শুনি লওকচোন এই সাউন্ডটো আপুনি কেনেকৈ চেঞ্জ কৰিব পাৰিব যদি এই সাউন্ডটো আপুনি চেঞ্জ কৰিব বিচাৰে তেতিয়াহলে আপুনি ইয়াতে অপচনত ক্লিক কৰক তাৰ পিছত সেটিংছত ক্লিক কৰক আৰু আপুনি তলৰ ফালে যাওক আৰু ইয়াতে এডভান্স সেটিংস অপচনটো আছে ইয়াতে ক্লিক কৰক আৰু প্ৰথমতে যেটো দেখা পাইছে ডায়াল পেড টাচ টোন বুলি এইটোত ক্লিক কৰক আৰু এইটো দেখিছে ডিফল্ট হৈ আছে আৰু ইয়াক ক্লিক কৰি এটো পিয়ানো কিজ কৰি দিয়ক এতিয়াৰ পৰা আপোনাৰ মোবাইলটোত যিমান নাম্বাৰ টিপিব আপোনাৰ সাউন্ডটো পিয়ানো হৈ যাব প্ৰথম ট্ৰিকটো যদি ভাল লাগিছে এটা লাইক কৰক এবাৰ বলক দুই নম্বৰ ট্ৰিকটো আপোনাৰ কলাৰ স্ক্ৰীনখন চেঞ্জ কৰি দিও মাত্ৰ 1 মিনিটত গতিকে বলক আপুনি এই কলাৰ স্ক্ৰীনটো চেঞ্জ কৰিবৰ কাৰণে প্ৰথমতে আপুনি প্লে ষ্টৰৰ পৰা এটা সফটৱেৰ ডাউনলোড কৰিব লাগিব আৰু সেই সফটৱেৰটো ডাউনলোড কৰিবৰ কাৰণে আপুনি প্লে ষ্টৰত যাওক আৰু ইয়াতে আপুনি সাৰ্চ কৰক বানি এই বানি সফটৱেৰটো আপুনি ইনষ্টল কৰি লওক আপোনাৰ মোবাইলত আৰু ইয়াক মই ওপেন কৰি দিছো মোৰ যেটো ডাউনলোড হৈ আছে তাৰ পিছত প্ৰথমতে আপুনি নেক্সট কৰক তাৰপিছত ষ্টাৰ্ট আহিব ষ্টাৰ্টত ক্লিক কৰক আৰু ইয়াতে কিছুমান পাৰমিশন দিব লাগিব এই পাৰমিশন কেইটা আপুনি দি দিয়ক এতিয়া এনেকুৱা এখন মেনু আহিছে আৰু এই মেনুখনত আপুনি ইয়াতে যেটো তলৰ চাৰিকোণীয়া ভাগ আছে এই ভাগটোত ক্লিক কৰক আৰু ইয়াতে আপোনাৰ থিম বিলাক আহিব ইয়াতে বহুত ধৰণৰ থিম আহিব আপুনি যেটো ষ্টাইল ৰাখিব বিচাৰে সেই থিমটো আপুনি এক্টিভ কৰি দিলে থিমটো থাকি যাব যদি আপুনি নিজস্ব ফটো দিব বিচাৰে আপোনাৰ নিজৰ ফটো দিব পাৰে বা আপোনাৰ ল'ৰা ছোৱালী ফটো দিব পাৰে তেতিয়া আপুনি কি কৰিব আপুনি আকৌ এই থিমটোত ক্লিক কৰক আৰু ইয়াতে দেখিছে জাস্ট এড ইওৰ ফটো এই অপচনটোত আপুনি ক্লিক কৰক তাৰ পিছত ইয়াতে দেখিছে আপুনি কাস্টম উঠি আছে ইয়াতে আপুনি প্লাস চিনত ক্লিক কৰক আৰু আপোনাৰ গ্যালাৰীটো অপচন আহিব গ্যালাৰীটোৰ পৰা আপুনি এখন ফটো সিলেক্ট কৰি লওক আৰু মইও সিলেক্ট কৰি লওঁ দেখিছেনে মই ফটোখন সিলেক্ট কৰিলো আৰু কোনখিনি দিব বিচাৰে ফটোটো সেইখিনি আপুনি সিলেক্ট কৰি লওক তাৰ পিছত ওপৰত ক্ৰপ অপচনটোত ক্লিক কৰি দিয়ক আৰু ইয়াতে যেটো এপ্লাই আছে এপ্লাইটোত আপুনি ক্লিক কৰি দিয়ক দিয়াৰ পিছত আপোনাক ইয়াতে বিচাৰিব গো প্ৰিমিয়ামত গলে আপুনি ইয়াক পইচা দিব লাগিব আৰু ওৱাচ ভিডিও আপুনি যদি ভিডিওটো চাই তেলে ফ্ৰীতে হ'ব গতিকে আপুনি ওৱাচ ভিডিওত ক্লিক কৰি দিয়ক আৰু এটো ক্লোজ কৰি দিয়ক আপোনাৰ এটো এপ্লাইড হৈ গল থিমটো এতিয়া আপুনি ব্যাক কৰি দিয়ক আৰু আপোনাৰ বেলেগ এটা মোবাইলৰ পৰা ফোন কৰি চাওক আপোনাৰ ডিসপ্লে চেঞ্জ হৈছে না মই ফোন কৰি চাই আছো দেখিছেনে আপোনালোকে মোৰ ইয়া মোবাইলত ফোন আহি আছে আৰু এই ফোনটো আপুনি ৰিসিভ কৰিবৰ কাৰণে এইটো আপুনি তলৰ ফালে টানি দিব পাৰে আৰু নহলে আপুনি ওপৰৰ ফালে কৰি দিলে এইটো কাট খাই যাব মই ৰিসিভ কৰিবৰ কাৰণে এইটো তলৰ ফালে কৰি দিলো ফোনটো ৰিসিভ হৈ গল আপোনালোকে চাওক লাইভ প্ৰুফ এয়া আপোনাৰ টাইমাৰ চলি আছে ফোন ৰিসিভ হৈ আছে এনেকৈ আপুনি আপোনাৰ কলাৰ স্ক্ৰীনটো চেঞ্জ কৰিব পাৰে আৰু আপোনাৰ যেনেকুৱা ধৰণৰ ফটো দিব বিচাৰে দিব পাৰে এতিয়া আপুনি গম পালে আপোনাৰ মোবাইলৰ কলাৰ স্ক্ৰীনখন কেনেকৈ হলাব পাৰিব আপোনাৰ যি কোম্পানীৰে মোবাইল নহওক কিয় আপুনি ধুনীয়াকৈ হলাব পাৰিব গতিকে বন্ধু-বান্ধৱীসকল ভিডিওটো চাই কেনেকুৱা লাগিল যদি ভাল লাগিছে তেতিয়াহ'লে এটা ধুনীয়াকৈ লাইক কৰক আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অতি সোনকালে সাবস্ক্ৰাইবো কৰি লওক এনেকুৱা ধৰণৰ নতুন টিপছ এণ্ড ট্ৰিক্স বিলাক এই চেনেলটোত আপুনি পাই থাকিব গতিকে বন্ধু-বান্ধৱীসকল আগলৈ নতুন ভিডিও হৈতে লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে ধন্যবাদ